নমস্কাৰ মোৰ চেনেললৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ লগতে ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ আজি মই বিহুৰ লগত সংগতি ৰাখি এটি চিৰাৰ অতি সুন্দৰ মিঠা ৰেচিপি আপোনালোকলৈ লৈ আহিছোঁ বাকী পিঠা বা অন্যান্য বনোৱা মই আপোনালোকক দেখুওৱা নাই আজি জাষ্ট বিহুৰ লগত সংগতি ৰাখি চিৰাৰে মই এটি ৰেচিপি বনাইছোঁ আহকচোন কেনেকৈ বনাইছোঁ চাওঁ এয়া মই চিৰা লৈছোঁ ঢেঁকী চিৰা সুন্দৰকৈ ধুই ল'লোঁ তাৰপিছতে পানীখিনি টুকি ল'ম আৰু উতলা গাখীৰে দুকাপ উতলা গাখীৰে মই এইখিনি অলপ দেৰি তিয়াই ৰাখিম 10 মিনিট তিয়াই ৰাখিলোঁ অন্যহাতে মই কেৰাহীত আকৌ দুকাপ গাখীৰ উতলাই লৈছোঁ আৰু গাখীৰখিনি মই সম্পূৰ্ণ ডাঠ হ'বলৈ দিম আৰু এইখিনি মই ভাজি ল'ম বাদাম আৰু কাজু গৰু ঘিউ ভাজি লৈছোঁ আৰু এয়া মই কাঢ়ি ৰাখিলোঁ অলপ অলপকৈ আপোনালোকক দেখুৱাই গৈছোঁ এয়া মই ইলাচি যিখিনি মই গাখীৰ গৰম কৰি আছোঁ গাখীৰৰ মলাই বনালোঁ তাতে মই দি দিলোঁ আৰু মলাইখিনি বেলেগ ধৰণে ৰাখি দিছোঁ তাৰপিছতে অন্য এটা বাটিত আকৌ দুকাপ গাখীৰ লৈ তাত মই চেনিখিনি মিহলাই দিছোঁ চেনিটো নিজৰ জোখত দিব লাগিব তাৰপিছতে বাদাম আৰু কাজুখিনি মই অলপ থেতেলিয়াই লৈছোঁ তাৰপিছতে চিৰা যিখিনি মই মিলাই লৈছিলোঁ তাত দি দিম চেনি দিয়া গাখীৰখিনি আৰু সুন্দৰকৈ মিলাই ল'ম আৰু কেৰাহীত মই ভাজিম অন্যহাতে কেৰাহীৰ পৰা মই এটি সুন্দৰ কালাৰ সৃষ্টি কৰিছোঁ এই কালাৰ উলিয়াই লৈছোঁ তাৰপিছতে মই যিটো মই ছাৰ্ভিং বল লৈছোঁ তাতে ছাৰ্ভ কৰিবৰ কাৰণে মই গৰু ঘিউ দি লৈছোঁ আৰু মই প্ৰথমতে চিৰাখিনি দি দিলোঁ আৰু দি দিলোঁ মই যিখিনি চেনিৰ পৰা কালাৰ এটা সৃষ্টি কৰিছিলোঁ তাৰপিছতে আকৌ ওপৰত যিখিনি বনাই ৰাখিছিলোঁ চিৰা গাখীৰৰ মলাই দি এইখিনি ওপৰত দি দিলোঁ তাৰপিছতে এতিয়া মই এয়া চাওক কি সুন্দৰ লাগিছে অতি শ্বৰ্ট ভিডিঅ' তাৰপিছতে যিখিনি মই মলাই বনাই ৰাখিছিলোঁ মলাইখিনি তাৰ ওপৰত দি দিছোঁ এটা লেয়াৰ তাৰপিছতে এইখিনি মিলাই মই কাজু আৰু বাদাম যিখিনি খুন্দি ৰাখিছিলোঁ ওপৰত গাৰ্নিছ কৰি দিছোঁ হৈ গ'ল মোৰ অতি সহজতে বনাব পৰা এটি চিৰাৰ সুন্দৰ মিঠাই ৰেচিপি আপোনালোকে চাই পেলাই কেনেকুৱা পালে আৰু অতি সহজতে বনাইছোঁ আপোনালোকৰ ট্ৰাই কৰিব বিহু বুলি আপোনালোকক এইটোকেই মই লৈ আহিলোঁ যদি ভাল লাগিলে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু লাইক কৰিব আহক এপিছ উলিয়াই চাওঁ আৰু তাৰপিছত মই ৰুম টেম্পাৰেচাৰত ৰাখি দিছিলোঁ আধা ঘণ্টাৰ কাৰণে এতিয়া মই এক পিচ উলিয়াই চাইছোঁ চক অতি সুন্দৰ খাবলৈ বহুত ধুনীয়া আপোনালোকে নিশ্চয় ট্ৰাই কৰিব বুলি আশা ৰাখিলোঁ চাওক বহুত সুন্দৰ লাগিছে বহুত লোভনীয় আৰু বহুত টেষ্টি আৰু আপোনালোকে ইমান দেৰি মোৰ ভিডিঅ'টো অতি ধৈৰ্যৰে চাই থকাৰ কাৰণে ধন্যবাদ জনাই পুনৰ নতুন নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতি দিলোঁ আজিলৈ আহোঁ